এম কে জুয়েলারি বর্তমান সমগ্র অসমৰ এটি চিনাকি নাম। এম কে জুয়েলারি চৌব্বিশ বছরে নিষ্ঠা সততাৰে রাইজৰ সেৱাত গুণগত উন্নত মানদণ্ডৰ হলমার্কযুক্ত সোণৰূপ হীৰা আদি গহনা গাঁথৰিৰ বর্তমান এটি অত্যাধুনিক সম্ভ্রান্ত চালে চকুৰোৱা শ্ব'ৰুমলৈ পৰিণত হৈছে রাইজৰ আপোন জুয়েলারি এম কে জুয়েলারি। বিয়া বাৰু, জন্মদিন বা অন্য কোনো বিশেষ মুহূর্তত আপোনজনক যদি সোণৰূপ হীৰা বা অন্য যিকোনো গহনা উপহার দিব বিচাৰে তেন্তে এম কে জুয়েলারিক সদায় পাব আপোনালোকৰ কাষত। প্রিয় গ্রাহকসকলৰ যদি সোণৰূপ বা তাম আদি গহনা গাঁথৰিৰ কোনো সমস্যা থাকে তেন্তে আমি আমাৰ নিজা কাৰখানাত ততাতৈয়াকৈ গ্রাহকৰ সুবিধাৰ প্ৰতি লক্ষ্য ৰাখি তৎক্ষণাত সমাধান কৰোঁ। আপোনাৰ মৰমৰ পুত্ৰ বা জীয়ৰীৰ শুভ বিবাহৰ বাবে আমাৰ শ্ব'ৰুমত হলমাৰ্কযুক্ত বিয়াৰ সম্পূৰ্ণ গহনা পোৱা যাব উচিত মূল্যত আৰু উচিত মানদণ্ডত। পুৰণি সোণৰ গহনা সলনি কৰি অত্যাধুনিক ন ন ডিজাইনৰ গহনা আমাৰ এম কে জুৱেলাৰীৰ পৰা ক্ৰয় কৰিব পাৰিব। প্ৰিয় গ্ৰাহকসকলক সম্পূৰ্ণ বিশ্বাসযোগ্যতাৰে আমাৰ শ্ব'ৰুমৰ পৰা কোনো অসুবিধা নোপোৱাকৈ সেৱা আগবঢ়োৱাই আমাৰ একমাত্ৰ লক্ষ্য। গতিকে আজিয়েই সপৰিয়ালে আহক আমাৰ শ্ব'ৰুম এম কে জুৱেলাৰীলৈ আৰু লৈ যাওক আপোনালোকৰ সপোনৰ গহনা গাঁথৰিসমূহ। আমাৰ ঠিকনা এম কে জুৱেলাৰী, ৰূপহী আলি, ষ্টুডেণ্ট গেলেৰীৰ কাষত। নমস্কাৰ, নিউজৰ বাতৰিলৈ স্বাগতম জনাই ষ্টুডিঅ'ৰ মজিয়াত মই উৎপল দাস। চাওক আজিৰ বাতৰি। সৰ্বভাৰতীয় পৰ্যায়ত মডেলিঙৰ যোগেদি সফলতা অৰ্জন কৰি অসমবাসী ৰাইজলৈ গৌৰৱ কঢ়িয়াই আনিলে তিতাবৰৰ ঋষিতা গগৈয়ে। চাওক আমাৰ এই ৰিপৰ্টটি। সৰ্বভাৰতীয় পৰ্যায়ত মডেলিঙৰ যোগেদি সফলতা অৰ্জন তিতাবৰৰ ঋষিতা গগৈৰ। সুখী হৈছোঁ মই ইমানখিনি কণ্টেষ্টেণ্টৰ ভিতৰত মই গ্ৰেণ্ড উইনাৰ লাভ কৰিছোঁ। বহুত ভাল লাগিছে আৰু কৰিব মন আছে আৰু আগুৱাই যাব মন আছে। এইটো শ্ব'টো গোৱাত পতা হৈছিলে, নিকু মেম আৰু কৌস্তুভ ছাৰে পাতিছিলে। শ্ব'টোৰ নাম মিষ্টাৰ এণ্ড মিছ গ্ল'বেল ইণ্ডিয়া চেম্পিয়ন। মই মিছ টিম গ্ৰেণ্ড উইনাৰ পাইছোঁ আৰু আগুৱাই যাবলৈ মন আছে আৰু এনেকৈ এচিভ কৰিব মন আছে আৰু কৰিব মন আছে আৰু আপোনালোকে আশীৰ্বাদ কৰিব। মই 2023ত মডেলিঙৰ লগত জড়িত হৈছোঁ। ইয়াতে তিতাবৰতে শ্ব' হৈছিলে য়ুথ চেনচেশ্যন অফ আসাম। সেই শ্ব'টো নিকোবা হাতীয়ে পাতিছিলে, তেতিয়াৰ পৰাই মই কৰি আছোঁ। তাত বহুতো পাৰ্টিচিপেণ্ট আহিছিলে, গোৱাৰ আছিলে, দিল্লী, মুম্বাই, আমাৰ অসমৰো বহুত কণ্টেষ্টেণ্ট আছিলে, অৰুণাচলৰো আছিলে। হয়, এতিয়া তেওঁলোকে আমাক মানে গ্ৰুমিং দিয়াবৰ কাৰণেও মাতিব, তাৰপিছতে তেওঁলোকৰ এমাহৰ কাৰণে মানে এক বছৰৰ কাৰণে আমাৰ লগত কণ্টেক্ট ৰাখিব। তেওঁলোকৰ লগত কাম কৰি বহুতেই ভাল লাগে আৰু যাতে তেওঁলোকৰ লগত কৰি ল'ব পাৰোঁ ভাল লাগিব। হয়, মিছ ইণ্ডিয়া হ'ব মন আছে আৰু কি হয় গম নাপাওঁ, চেষ্টা কৰি যাম যাতে মিছ ইণ্ডিয়া হ'ব পাৰোঁ। উল্লেখযোগ্য যে গোৱাত অনুষ্ঠিত হোৱা মিষ্টাৰ এণ্ড মিছ গ্ল'বেল ইণ্ডিয়া ছানশ্বাইন মডেলিং প্ৰতিযোগিতাত বিজয়ী মুকুট পিন্ধি গৌৰৱ কঢ়িয়াই আনিছে ঋষিতা গগৈয়ে। যাব নোৱাৰা ছোৱালীজনী ৰাইজৰ আশীৰ্বাদত আজি এয়া পদক ল'বলৈ সক্ষম হৈছে, বহুতেই ভাল লাগিছে, কি ক'ম ভাবিয়ে পোৱা নাই। মই যে তাই যেনেদৰে বিচাৰে তেনেদৰে মই আগুৱাই নিবলৈ চেষ্টা কৰিছোঁ, যিমানখিনি পাৰোঁ সুবিধা কৰি দিবলৈ যত্ন কৰিছোঁ আৰু, পাৰিছোঁ নোৱাৰিছোঁ নাজানো আৰু, তথাপিতো মানে দিছোঁ আৰু। বহুত সুখী মই তাই গৌৰৱে মানে এইবিলাক হেৰি লৈ বহুত সুখী মই তাই। উল্লেখযোগ্য যে এন কে একাডেমীৰ উদ্যোগত গোৱাত অনুষ্ঠিত হোৱা সৌন্দৰ্য প্ৰতিযোগিতাত তিন গ্ৰেণ্ড উইনাৰৰ খিতাপ দখল কৰি ঋষিতাই গৌৰৱ কঢ়িয়াই আনিলে অসমবাসী ৰাইজলৈ। ঋষিতা গগৈ, দীপক কুমাৰ গগৈ আৰু কবিতা নেওগ গগৈৰ কন্যা। ডিজি বৰাৰ ৰিপৰ্ট, নিউজ নাও।